हेलो फ्रेंड्स, আজি মই মিঠা আচাৰ বনাম। তাৰ বাবে মই তিনিটা আম লৈছো। প্ৰথমে মই আমখিনি সৰু সৰুকৈ কাটি ললো। এটা কন্টেনাৰ লৈছো। আমখিনি কন্টেনাৰত দি দিছো। ইয়াত মই 2 চামুচ নিমখ দিছো। আৰু সেই একেখন চামুচেৰে মই 3-4 চামুচ মান চেনি দি দিম। এতিয়া এখিনি মই ভালদৰে মোহাৰি এদিনৰ বাবে এখিনি তিয়াই থৈ দিম। চেনি আৰু নিমখ এটো কাৰণে দিছো তেতিয়া আমাৰ মিঠা টেঙাৰ সোৱাদ বেলেন্সটো একে থাকিব। এতিয়া এখিনি মই এদিনৰ বাবে ঢাকন মাৰি থৈ দিম। এদিনৰ পাছত মোৰ আমখিনি চাকচোন, আমখিনিৰ পৰা কিমানখিনি পানী ওলালে। চেনি আৰু নিমখখিনি যিখিনি এবজৰ্ব কৰিলে বাকি পানীখিনি আমাৰ ওলাই গ'ল। এতিয়া মই এখিনি ৰ'দত দিব লাগিব। ৰ'দত দিবৰ বাবে মই এখন প্লেট লৈছো। তাত মই আমখিনি দি দিছো। মই আমখিনি 2 ঘণ্টাৰ কাৰণে ৰ'দত দিব লৈছো। 2-3 ঘণ্টা ৰ'দত দিয়াৰ পাছত মোৰ আমখিনি চাকচোন একেবাৰে ভালদৰে পানী নোহোৱাকৈ শুকাই গ'ল। এতিয়া মই এখিনি ভাজিব লাগিব। ভাজিবৰ বাবে মই এবাটি সৰিয়হৰ তেল লৈছো। আধা কাপ চেনি লৈছো। যেহেতু মই এখিনি মিঠা জ্বলা আচাৰ বনাম। এচামুচ মই নিমখ লৈছো। এটা সৰু বাটিৰে এবাটি মই পাঁচফোৰণ ভাজি লোৱা আছিল সেয়া লৈছো। আৰু সৰু বাটিৰে এবাটি মই কাশ্মীৰী লাল মিৰ্চ লৈছো। ভাজিবৰ বাবে মই গেছৰ ওপৰত এখন পেন পাতি লৈছো। এতিয়া মই গেছৰ ফ্লেমটো অন কৰি দিছো। পেনখন গৰম হোৱাত মই তেলখিনি দি দিছো। তেলখিনি গৰম হোৱাত মই চেনি কাপটো দি দিছো যাতে চেনিখিনি সোনকালে গলি যায়। সেয়ে প্ৰথমে মই চেনিখিনি দি লৈছো। চেনিখিনি আধা গলি যোৱাত মই এতিয়া আমখিনি দি দিম। আমখিনি মই অকণমান ভালদৰে লৰাই দিছো। কাশ্মীৰী লাল মিৰ্চখিনি দি দিছো। অকণমান নিমখ দিছো। আৰু মই পাঁচফোৰণ ভজাখিনি দি দিছো। এতিয়া এইখিনি মই ভালদৰে লৰাই দিছো। আৰু অকণমান মই হালধি গুড়ি দি দিছো। আৰু অকণমান জ্বলা হোৱাকৈ মই ৰেড চিলি পাউডাৰ দি দিছো। এতিয়া এইখিনি অকণমান ভালদৰে লৰাই থাকিব লাগিব যাতে চেনিখিনি তলত লাগি নধৰে। যেহেতু এইখিনি মিঠা আচাৰ সেয়েহে মই নমোৱাৰ আগত এখিলা তেজপাত দি দিছো যাতে ফ্লেভাৰটো আমাৰ ধুনীয়া হয়। চেনিখিনি যিহেতু গোটেইখিনি গলি গ'ল, এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি ঠাণ্ডা হোৱাৰ পাছত মই আপোনালোকক চাওকচোন মোৰ আচাৰখিনি কি ধুনীয়া হৈছে। এতিয়া এইখিনি মই এটা চিচাৰৰ জাৰত ভৰাই দিম। ঠাণ্ডা হোৱাত এতিয়া মই এটা জাৰত এইখিনি ভৰাই দিম।